বজাৰত এতিয়া মূল্যবৃদ্ধিৰ দৈত্য। নিত্য ব্যৱহাৰ্য সামগ্ৰী বা অন্যান্য শাক পাচলিৰ পিছতে এইবাৰ পিঁয়াজৰ অভাৱনীয় মূল্য। গৃহিণীয়ে পিঁয়াজ কাটোতে নহয়, গৃহস্থই পিঁয়াজ কিনিবলৈ যাওঁতে বজাৰতে এখুটা কান্দি আহিব লাগিব, কাৰণ গুৱাহাটীৰ বজাৰত হাফ চেঞ্চুৰী কোবাইছে পিঁয়াজৰ মূল্যই। হয় হয়, পিঁয়াজ ল'ব বিচাৰিছোঁ এতিয়া, সেই 50কে খুজছে। হঠাতে পিঁয়াজৰ প্ৰতি কেজিত 15-20 টকাকৈ বৃদ্ধি হৈছে। পিঁয়াজৰ দাম আগতকৈ বাঢ়িলে বহুত, হোলচেলতে প্ৰায় 10 টকা বাঢ়িছে। গ্ৰাহকটো আগৰ পৰাই কমি গৈছে, দামটো সকলো বস্তুৰে দাম বাঢ়ি আছে, গতিকে গ্ৰাহকৰ সংখ্যাটো আগতকৈ কম। আৰু আগতে যদি কোনোবাই 1 কেজি লৈছিল, সি 0.5 কেজি লয়। এসপ্তাহৰ আগলৈকে প্ৰতি কেজি পিঁয়াজৰ মূল্য আছিল প্ৰায় 30 টকা, কিন্তু আজিৰ তাৰিখত গুৱাহাটীৰ বজাৰত পিঁয়াজৰ প্ৰতি কেজি মূল্য 45-50 টকা। আমিও আগতে 35 টকা 32 টকা এনেকৈ বেচিছিলোঁ, এতিয়া 45 বেচিব লগা হৈছে। আমাৰো উপায় নাই, 38 তাৰমানে হোলচেলত বৰ্তমান বস্তা হিচাপে আমি 45 বেচি আছোঁ। আৰু পিঁয়াজৰ মূল্যই মধ্যবিত্তৰ হাঁহিক কান্দোনলৈ সলনি কৰিছে। এফালে যদি পিঁয়াজৰ হাফ চেঞ্চুৰী, ইফালে আকৌ দীৰ্ঘ সময় ধৰি চেঞ্চুৰী মাৰি সদম্ভে নট আউট হৈ আছে পকা পকা বিলাহী। আমি বিচিছোঁ 120, কিন্তু আমাৰ লাভ নহয়, মূলে যায়, ওজন কৰোঁতে লাভটো গুচি যায়। বিলাহী একদম নাখায়, এক লয় মানুহে, কোনোবাই দুটা লয়, কোনোবাই তিনিটা লয়, এনেকুৱাকৈ লয়, উপায় নাই। আৰু কিছুমান ধনী থকা মানুহ আহি 1 কেজি লয়। বজাৰত এতিয়া বিলাহী প্ৰতি কেজিত বিক্ৰী হৈ আছে 120 টকাকৈ। মধ্যবিত্ত গ্ৰাহকে মূৰে কপালে হাত দিছে, সেয়েহে বিলাহী এৰি ৰাইজে হাতত লৈছে ঔটেঙা, কৰদৈ, নেমু বা থেকেৰা, কাৰণ সাধাৰণ মানুহে চুবই নোৱাৰে 120 টকীয়া বিলাহী। সৰু মাধ্যমে বিলাহী বিলাহী খাব বাদ দিছে। এতিয়া হাজিৰা কাম কৰি পাই 500-600 টকা বিলাহী কেনেকৈ খাব, নোৱাৰে নাখাব। গতিকে যিবিলাকে অলপ ডাঙৰ চাকৰি কৰে সেইবিলাকে খায়। পিঁয়াজৰ হাফ চেঞ্চুৰী, বিলাহীৰ চেঞ্চুৰীৰ ফলত এতিয়া ইটোৰ পিছত সিটো উইকেট ডাউন হৈছে সৰ্বসাধাৰণ গ্ৰাহকৰ। সেয়ে মানুহে এতিয়া মানে পাকঘৰত এতিয়া খোৱাৰ হেৰিটো মানে ৰেচনিং কৰিবলগীয়া হৈছে, মানে চিন্তা কৰিবলগীয়া হৈছে, তাৰ ছাবষ্টিটিউট কি খাব, এনেকুৱা এটা কথা। আৰু আগত যি পৰিমাণে খাইছিলে এতিয়া সেইটো অলপ কমাব লগা হৈছে, সেয়ে কথা আৰু। কেমেৰা পাৰ্চন কানু টাইডৰ সৈতে হাফিজুৰ ৰহমান, নিউজ লাইভ, গুৱাহাটী।